ରାଜ୍ୟରେ ଗର୍ଭବତୀ ମହିଳାଙ୍କୁ ଟିକାକରଣ ପ୍ରକ୍ରିୟା ଖୁବ୍ ଶୀଘ୍ର ଆରମ୍ଭ ହେବ ଏନେଇ ନିର୍ଦ୍ଦେଶ ଆସିଛି ଯଦି ଗର୍ଭବତୀ ମହିଳା ଟୀକା ନେବେ ତା'ହେଲେ ତାଙ୍କ ସ୍ୱାସ୍ଥ୍ୟ ଉପରେ ବିଶେଷ କିଛି ପ୍ରଭାବ ହିଁ ପଡ଼ିବ ନାହିଁ ବୋଲି କହିଛନ୍ତି ସ୍ୱାସ୍ଥ୍ୟ ନିର୍ଦ୍ଦେଶକ ବିଜୟ ମହାପାତ୍ର ଜୁଲାଇ ମଧ୍ୟଭାଗ ବେଳକୁ ରାଜ୍ୟରେ ସଂକ୍ରମଣ କମିବ ବୋଲି ମଧ୍ୟ କହିଛନ୍ତି ସ୍ୱାସ୍ଥ୍ୟ ନିର୍ଦ୍ଦେଶକ ଏପରିକି ସେ କହିଛନ୍ତି ଯେ ବି କାଟାଗୋରୀରେ ରଖାଯାଇଥିବା ଜିଲ୍ଲା ଗୁଡ଼ିକରେ ସ୍ଥିତି ସମ୍ପୂର୍ଣ୍ଣ ନିୟନ୍ତ୍ରଣକୁ ଆସିନଥିବା ବେଳେ ସେଠି କ୍ରମାଗତ ଭାବରେ ଲକ୍ଡାଉନ୍କୁ ବୃଦ୍ଧି କରାଯାଉଛି ତଥାପି ଭଲ ଖବର ହେଉଛି ପୂର୍ବ ବି କ୍ୟାଟାଗୋରୀରେ ଥିବା ଜିଲ୍ଲା ଭିତରୁ କିଛି ଜିଲ୍ଲା ଏ କ୍ୟାଟାଗୋରୀକୁ ଯାଇଛି ଜୀବନ ଜୀବିକାକୁ ଗୁରୁତ୍ୱ ଦେଇ ସରକାର କଟକଣା କୋହଳ କରିଛନ୍ତି না কারণ হচ্ছে আমার অনকন্ট্রোল মুভমেন্ট অটা হোক সেটা হচ্ছে ট্রান্সমিশন কারণ হল যে গোটে অর্গানাইজিম আছে তাস্ট দরকার তাকে গিয়ে ট্রান্সমিশন এনভারমেন্ট দরকার সেইভাবে কিছু রে তেমন হোনি কিন্তু গোটে ভালো জিনিস হলো আমার যেত ক্যাটেগরি এর বা বি কিছু ডিস্ট্রিক্ট বর্তমানে এ কু যাই আও আজি বি আপোনাৰ সংক্ৰমণ হাৰ কম অচেণ্টেজ পুনি হ'লে তাক দেখিবা তেণু তাটিকে ৰখিব পাৰিব এক নম্বৰ দুই নম্বৰ হ'ল সমস্তে আমি যদি আম জীৱন জীৱিকা যেমিছ খোলিলে আমি সমস্তে কোভিড এপ্ৰোপ্ৰিট বিহেভিয়ৰ যদি মেণ্টেন কৰিব নিশ্চয় ভাৱে সংক্ৰমণ কমিব স্পেচাল প্লান আমাৰ হ'ল ইণ্টেনচিভ চৰভেলেন্স আমাৰ যোন বৰ্তমান যোন তিনি মাছ ইয়ে এটা আমাৰ সেই ইণ্টেনচ চৰভেন্স চলিছে চৰ্ভেন্স হ'লেহি আমি ডিটেক্ট কৰি পাৰিবা যদি এ চিম্ডোমেটিক চিম্ডোমেটিক যা ৰ কণ্টেক্ট ট্ৰেচ সেই দুইটা হি তিনিটা পিলাৰ হি আমাৰ কমাইক বা কণ্টেন কৰিবক গোটেই বাট এমি নৰ্ল লোক টিকা দিয়া হ'ব যিহেতু প্ৰথমে টিকা দিয়া হ'ল গৰ্ভৱতী আৰু পিলা মান ক্ষেত্ৰৰে এইটো ঠিক অঁ না নাই আমাৰ ষ্টডি নত বন্দ কৰা যায় বৰ্তমান ইনষ্ট্ৰকচন আছিলা আমি তাক কৰো নিশ্চয়